কি চাই আছা আৰু বিছনাত তলত কোনোবা ঘুমাই থাকবা পাৰে চেকিং কৰবা লাগে ওই লাগিছে নেকি কেমেৰাটো হাই ফ্ৰেণ্ডছ আজি মই আলহীৰ ঘৰত যাবলৈ ওলাইছোঁ আৰু মই ভাবিলোঁ দিনটোনো কি কৰিম কেনেকুৱাকৈ কটাম গোটেইখিনি আপোনালোকক দেখুৱাম সেই গতিকে গাড়ীতে ভিডিঅ'টো ষ্টাৰ্ট কৰি দিলোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব বলক তেতিয়াহ'লে হেল্ল' বন্ধুসকল এতিয়া আমি ফটো উঠিম তাৰপিছত ভিডিঅ' বনাম আৰু আমাৰ চেনেলৰ মালিকনী আহি আছে এইটো হাই দিয়া হাই এতিয়া আমি ডগৰী ফটো উঠিম ৰুটি চুটি খালোঁ ফটো উঠাম ফিল্ম ষ্টাৰ হে যেনকৈ চাব আহিছে এইজনী উঠিব মই উঠিম এইজনী মাইনা আমাৰ শ্বুটিং চাই আছে আইভা আইভা ভিডিঅ' এয়া ফটোশ্বুট কৰাৰ কাৰণে জংঘলৰ মাজত আমি ফুৰিব আহিছোঁ আবেলিৰ সময়ত আৰু ওচৰত কহুৱা বন দেখিছোঁ গতিকে আমি ভাবিছোঁ তালৈকে যাম অকণমান ফটো যদি উঠিব পাৰোঁ ফটো উঠিম আৰু যদি নোৱাৰি অকণমান দূৰৰ পৰা চাই গুচি আহিম ইয়াতে এটা মন্দিৰ আছে শিৱ মন্দিৰ ওচৰতে বহুত ডাঙৰ গছ এডাল আছে আৰু এয়া ওচৰতে কহুৱা বন ফটোশ্বুট কৰা মানুহ মানে য'তে পায় ত'তে চুৰু হৈ যায় ফটো উঠাৰ কাৰণে ভিডিঅ' বনোৱাৰ কাৰণে ৰিলছ বনোৱাৰ কাৰণে চাওক এইখিনি মকাও এৰি দিয়া নাই এই ইয়াতে উঠি লৈ ফটো ভিডিঅ' কৰাত ব্যস্ত চাওকচোন অৱস্থা এইখন শাকো এই লাইফত প্ৰথমবাৰ তাই শাকৰে মানে পাৰ হ'ব তো মই ভাবিছোঁ লাইফ এটা ৰাখি থওঁ পৰিলে ভাইৰেল হ'ল ভিডিঅ'টো নপৰিলে ব্লগত গ'ল গতিকে চাই থাকক আপোনালোকেও একো ঠিক নাই কি হ'ব মনলৈ উভতিহে লৰালি হেন মই বেক কেমেৰা কৰি দেখুৱাই আছোঁ চাই থাকক কৃষ্ণ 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 এনে কৈ যা ৰাম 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 জানা অলপ বিদ্যা ভয় লাগছে মই চা সৰু চা দেখছা আৰু বগাকৈ বগলী দিনটোৰ কাৰ্যসূচী অকণমান দেখুৱালোঁ এতিয়া গধূলি মানে ইভিনিঙৰ কাৰ্যসূচী অকণমান দেখুৱাম ডাঙৰ মাইনাই বনাব কেক স্পেচিয়েল মানে কেকটো স্পেচিয়েল এইকাৰণে মানে কালি স্পেচিয়েল মানুহৰ কাৰণে দি পঠাব আৰু তাই চাগে চিকেন বনাব চিকেন আনি থোৱা আছে গতিকে আপোনালোকে চাই থাকক কেনেকুৱাকৈ কেক বনায় আৰু আমিনো কি খাম কি বনাম সকলোখিনি দেখুৱাই আছোঁ আজি আমাৰ কেক বনোৱা কেক হ'বনে হ'ব যদিও ভাল দেখাও যাবছা একদম ভাল দেখা নাই কি কৰি মানিৰ লগত উপায়ো নাই বয়াও দেখি কি চাই আছা আৰু বিছনাত তলত কোনোবা ঘুমাই থাকবা পাৰে চেকিং কৰবা লাগে আলহী এনেও বৰ খৰচ চাওকচোন নানলিও নহয় নানলিও বয়াহেন দেখি বহুত দেখছো টেলেণ্ট হৈছে এনেকৈ বহুত টেলেণ্ট ওই লাগিছে নেকি কেমেৰাটো মিঠাই খাম মিঠাই
কোৱা যে মানে মিঠা টেষ্ট মিঠাইটো টেষ্ট আলহীক নেদাকে খাই আছা কিন্তু আলহী কেমেৰা ধৰি আছে আলহী চাইলে পিছে কথা যুদ্ধৰ পিছত খাৰ আগত কেনে খাইছা এয়া চিকেন অলপ পিছত বনাম এয়া কেক হৈ আছে আৰু এতিয়া ৰুমত আছোঁ আৰু ইমান যোগাৰো নাই সেইকাৰণে এনেকৈ আৰু কাম চলাই দিছোঁ চিকেন বনাই আছে মই দেখুৱাই আছোঁ অলপ Yo! এতিয়া আমাৰ কেক ৰেডি এতিয়া আমি কাটিম ৰাতি বাজিছে কেইটা 11:23 অ'কে আপোনালোক গুড নাইট দিলোঁ যদি পাৰোঁ কালি আকৌ ৰাতিপুৱা ভিডিঅ' অকণমান বনাম ভিডিঅ'টো ইয়াতে সামৰিম কাৰণ মই যাবলৈ ওলাইছোঁ এতিয়া তো ইহঁতকো বাই বাই দিওঁ বাই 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 লাইক শ্বেয়াৰ কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰি দিব থেংক ইউ